রাজ্যত এতিয়া চলিছে গ্রীষ্মবন্ধৰ সময়। এই সময়ছোৱাত ছাত্র ছাত্রীসকলক ব্যস্ত কৰি ৰখাৰ মানসেৰে বৰমাৰ সমন্বয়ী কলাকেন্দ্ৰই ললে বিশেষ উদ্যোগ। বৰমাৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতে জড়িত এগৰাকী মহিলা আম্বিয়া আহমেদ। এই আম্বিয়া আহমেদৰ নেতৃত্বতেই পৰিচালিত সমন্বয়ী কলাকেন্দ্ৰই বুধবাৰৰ পৰা পাঁচদিনীয়া সত্ৰীয়া আৰু ভোৰতাল নৃত্যৰ প্ৰশিক্ষণ আৰম্ভ কৰিছে। গ্রীষ্মকালীন এই প্রশিক্ষণত অংশগ্রহণ করেছে অর্ধ শতাধিক প্রশিক্ষার্থী। গ্রীষ্মবন্ধৰ এই সময়ত সন্তানক সত্ৰীয়া আৰু ভোৰতাল নৃত্যৰ প্রশিক্ষণ প্রদান কৰিবলৈ ইচ্ছুক প্রতিগৰাকী অভিভাৱক। গ্রীষ্মকালীন এই প্রশিক্ষণ শিবিৰত প্রশিক্ষণ প্রদান কৰিছে সত্ৰীয়া নৃত্যশিল্পী ঈশ্বৰ ৰাজবংশীয়ে। বৰমা উচ্চ মাধ্যমিক বিদ্যালয়ত অহা পাঁচদিনলৈ চলিব এই প্ৰশিক্ষণ। সমন্বয় কলাকেন্দ্ৰৰ উদ্যোগত হয়, পাঁচদিনীয়া হয়, আজিৰ পৰা আৰম্ভ হৈছে, 14 তাৰিখে শেষ হ'ব। আৰু গ্ৰীষ্মকালীন কৰ্মশালা হিচাপে আমি এইটো আয়োজন কৰিছোঁ। ইয়াত বিষয়বস্তু হৈছে আমাৰ সত্ৰীয়া আৰু ভোৰতাল নৃত্যৰ, আৰু আমি প্ৰশিক্ষক হিচাপে নিমন্ত্ৰণ কৰি আনিছোঁ নলবাৰীৰ বিশিষ্ট নৃত্যশিল্পী তেখেত সত্ৰীয়াৰ ঈশ্বৰ ৰাজবংশী ছাৰ। তেখেত আমাৰ মাজত পাঁচদিনে থাকিব আৰু আমাৰ ছাত্ৰীসকলক প্ৰশিক্ষণ দিব। শংকৰদেৱৰ সৃষ্টি সত্ৰীয়া নৃত্য, আৰু এই সত্ৰীয়া নৃত্য আমি আমাৰ সকলোৰে দায়িত্ব অসমীয়া হিচাপে, আমি সত্ৰীয়া নৃত্যক যাতে আৰু এখোজ আগবঢ়াই নিব পাৰোঁ, আমাৰ সেয়ে এটা প্ৰচেষ্টা। আমি প্ৰথমবাৰৰ বাবে সত্ৰীয়া আৰু ভোৰতালৰ এয়া কৰ্মশালা আমি আয়োজন কৰিছোঁ, আৰু আমি ভাল এটা পাইছোঁ। আমাৰ গাৰ্জেনখিনিও সকলো ওলাই আহিছে, আমাৰ 50ৰো অধিক হৈছে ষ্টুডেণ্ট, আৰু আজি প্ৰথম দিন, কালি পৰহিলৈ আৰু ষ্টুডেণ্ট আহিব বুলি আমি আশা কৰিছোঁ। হয় হয়, এতিয়া যিহেতু স্কুল বন্ধ, ল'ৰা ছোৱালীবিলাক বেছি মোবাইল এডিক্টেড, আজিকালি মোবাইলতে ব্যস্ত হৈ থাকে, সেয়েহে আমিও ভাবিছোঁ যিহেতু নৃত্যটো এটা শাৰীৰিক চৰ্চাও হয়, ঘৰতে বহি থকাতকৈ তেওঁলোকে সত্ৰীয়াৰ বিষয়ে জানক, সত্ৰীয়া নৃত্য শিকক, আমাৰ সেই এটা পদক্ষেপ। হয় হয়, আমাৰ সত্ৰীয়া নৃত্য এতিয়া মানে এনেকুৱা হৈছে, কৰ্মশালা বুলি ক'লেই হওক বা নৃত্য বুলি ক'লেই হওক, আধুনিক নৃত্য যিটো হিপ হপ, মডাৰ্ণ, কণ্টেম্পৰাৰী, এইবিলাকেই মানে ষ্টুডেণ্টখিনি বেছি ভাল পায়। কিন্তু আমাৰ যিটো মহাপুৰুষজনাই আমাক দি থৈ গৈছে সত্ৰীয়া নৃত্য, সেইটো আমিয়ে জীয়াই ৰাখিব লাগিব, সেয়েহে আমাৰ প্ৰচেষ্টা। আৰু আমাৰ সমন্বয় কলাকেন্দ্ৰৰ আমাৰ মেইন ছাবজেক্টেই হৈছে সত্ৰীয়া নৃত্য। আমাৰ ল'ৰা ছোৱালীখিনি সত্ৰীয়া নৃত্যৰ প্ৰশিক্ষণ লৈ আছে, তেওঁলোকে পৰীক্ষাও দি আছে, আৰু সত্ৰীয়া নৃত্য আমি অসমৰ লগতে অসমৰ বাহিৰতো প্ৰগ্ৰাম কৰিছোঁ, আৰু ভোৰতাল নৃত্যও আমি ঠিক তেনেদৰে আগবঢ়াই নিয়াৰ এটা চেষ্টা কৰিছোঁ।